হ্যালো এভরিওয়ান, কি খবর? খাম খুয়াম হিকি মিকাম উদ্দেশ্য লৈ আকৌ এবাৰ সকলোকে রোহন কিচ্ছেনলৈ স্বাগতম জানাইছো। আজি যিটো রেসিপি লৈ আহিছো, এই রেসিপিটো মই এগৰাকী বাৰ পৰা শিকি বনাইছো। বাগৰাকীৰ নাম হৈছে প্ৰিয়া সেন। তেখেতে বৰ সুন্দৰকৈ ৰেচিপিবোৰ বনায় আৰু তেখেতৰ মই সঁচাকৈয়ে বিগ ফেন। তেখেতেও নতুনকৈ ইউটিউব চেনেল এটা আৰম্ভ কৰিছে মোৰ নিচিনাকৈয়ে। আপোনালোকে তেখেতৰ ৰেচিপিবোৰ চাব পাৰিব। লগতে মই তেখেতৰ ইউটিউবৰ লিংকটো মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তেখেতৰ ৰেচিপিসমূহ চাব পাৰিব তাতে। আহকচোন এতিয়া তেখেতৰ ৰেচিপিটোনো মইনো কেনেকৈ বনালোঁ চাওঁচোন আহক। এই ৰেচিপিটো বনাবলৈ আমাক লাগিব ডাৰ্ক চকলেট, আপোনালোকে নৰ্মেল চকলেট ল'বও পাৰে। তাৰপিছত মেৰিগ'ল্ড বিস্কুট এক পেকেট ল'লে হ'ব সৰু দহটকীয়াটো, আৰু গাখীৰ লাগিব, বাটাৰ লাগিব অলপ, আৰু এইটো মই সজাবলৈ ব্যৱহাৰ কৰিছোঁ চকলেট চিপছ আৰু স্প্ৰিংকল। তাৰপিছত ৰোকনি এখনেৰে মই ডাৰ্ক চকলেটটো ৰুকি ল'লোঁ। ৰোকাৰ আগতে মই পাত্ৰ এটা গেছত বহুৱাই পানী উতলিবলৈ দিলোঁ। তাতে মই এতিয়া গোটেই ৰুকি লোৱা চকলেটখিনি মই এনেকৈ ওপৰত আৰু এটা পাত্ৰ লৈ মই তাত ঢালি দিম। আপোনালোকে চিচাবলৈও ইউজ কৰিব পাৰে। তাৰপিছত আপোনালোকে ভালকৈ মিলাই থাকিব। তাৰপিছত চকলেটখিনিত 4 চামুচ মই গাখীৰ দিছোঁ। তাৰপিছত ভালকৈ মিলাই ল'ব চকলেটখিনি। তাৰপিছত তাতে মই বাটাৰ 1 চামুচ এড কৰি দিছোঁ। তাৰপিছত ভালকৈ মিশ্ৰণটো মিক্স কৰি আপোনালোকে মই দেখিছে নহয় কেনেকৈ ৰাখিছোঁ, কিমান ডাঠকৈ ৰাখিছোঁ, এনেকৈ আপোনালোকে ঠাণ্ডা হ'বলৈ এৰি দিব। তাৰপিছত আপোনালোকে এখন ফইল পেপাৰ বা আপোনালোকে বাটাৰ পেপাৰো ইউজ কৰিব পাৰে, এনেকৈ প্লেট এখনত লৈ লগাই দিব। তাৰপিছত আপোনালোকে মেৰি বিস্কুটটো লয় এনেকৈ গাখীৰত ডুবাই, গাখীৰটোত ডুবাই ভাল এবাৰ দুবাৰ ডুবালে হ'ব। তাৰপিছত সেই ফইল পেপাৰখনৰ ওপৰত আপোনালোকে থৈ যাব। তাৰপিছত আপোনালোকে আৰু এটা কথা মন কৰিব, প্ৰথমতে বিস্কুটটো চিধাকৈ দিব, এই মই দেখুৱাই আছোঁ আপোনালোকক। তাৰপিছত আপোনালোকে বিস্কুটটো দিয়াৰ পিছত ওপৰত চকলেট যিটো গলাই লৈছিলে সেইখিনি দি ভালকৈ চামুচ এখনেৰে মিলাই দিব। তাৰপিছত আকৌ এখন বিস্কুট তিয়াই মই তলৰ পাৰ্টটো মই ওপৰ পিনে ৰাখিছোঁ আৰু ওপৰৰ পাৰ্টটো মই তল পিনে ৰাখিছোঁ। তাৰপিছত আকৌ আপোনালোকে চকলেট চিৰাপটো দি আকৌ ভালকৈ মিলাই দিয়ক। এনেকৈয়ে বাকীবোৰ কৰি ল'ব গোটেইকেইটা। মই প্ৰায় 16খনমান বিস্কুট ইউজ কৰিছোঁ। আপোনালোকে যিমান ওখ বনাই বনাব পাৰে, কিন্তু বেছি ওখ নবনাব কাৰণ ভাগি যাবও পাৰে। সেইকাৰণে 15-16খনেই বনাব পাৰে, তাতকৈ কম বনালেও একো আপত্তি নাই। গতিকে আপোনালোকে এনেকৈ মই যেনেকৈ দেখুৱাই গৈছোঁ, আপোনালোকে এবাৰ চিধাকৈ এবাৰ ওলোটাকৈ, এবাৰ চিধাকৈ এবাৰ ওলোটাকৈ তেনেকৈ ৰাখি ৰাখি আপোনালোকে টাৱাৰটো বনাই ল'ব। টাৱাৰ নামটো আচলতে দেখিবলৈ ওখ যে, সেইকাৰণে সেই টাৱাৰ নামটো আহিলে। আচলতে আমাৰ সেই নেটৱৰ্কৰ টাৱাৰবোৰ দেখিছে না, এয়াৰটেল, ভোডাফোন, জিঅ', আজিকালি সেই নেটৱৰ্ক যেনেকুৱা ওখ, সেই তেনেকৈ ওখ যিমান বনাই দিব সেই টাৱাৰ মানে, সেইকাৰণে এইটো টাৱাৰ নাম পৰিছে। এই ৰেচিপিটো বনাওঁতে মাত্ৰ 15-20 মিনিট এইটো ছেট কৰোঁতে আৰু ফ্ৰিজত 1 ঘণ্টা, টোটেল 1 ঘণ্টা 20 মিনিট 15 মিনিটত আপুনি এটা ধুনীয়া কেকৰ ৰেচিপি আপোনালোকে বনাই দিব পাৰিব। চ' কেলে দেৰি কৰিছে, বনাবলৈ লাগি যাওক আপোনালোকেও। তাৰপিছত বাকী যিখিনি ৰৈ গ'ল আপোনাৰ ডাৰ্ক চকলেটৰ চিৰাপখিনি, সেইখিনি আপোনালোকে বিস্কুটটোৰ ওপৰত ঢালি দিব। গোটেইখিনি মই দেখুৱাইছোঁ নহয়, আপোনালোকে ওপৰৰ পৰা ঢালিব। তেতিয়া কি হ'ব, চাৰিওফালে আপোনালোকৰ বিয়পি পৰিব আৰু আপোনালোকে যিখিনি তলত পৰি গৈছে সেইখিনি আপোনালোকে উঠাব পাৰিব। সেইকাৰণে মই ফইল পেপাৰ এটা দি লৈছিলোঁ। আপোনালোকে বাটাৰ পেপাৰ ইউজ কৰিব পাৰে, একো প্ৰব্লেম নহয়। মোৰ ঘৰত বাটাৰ পেপাৰ নাই, গতিকে মই ফইল পেপাৰ ইউজ কৰিছোঁ। এনেকৈ আপোনালোকে চাৰিওফালে ভালকৈ মিলাই দিব, ফিল আপ কৰি দিব। আৰু আপোনালোকে ধুনীয়াকৈ ওপৰত কিবা চকলেট চিপছ বা স্প্ৰিংকল আপোনালোকে যি ইউজ কৰে আপোনালোকে কৰিব পাৰে। যদি ঘৰত সেইখিনি নাথাকেও আপোনালোকে কিবা ড্ৰাই ফ্ৰুটছ বা কিবা নিদিলেও একো প্ৰব্লেম নাই। সেইটো মই দেখিবলৈ ধুনীয়া হ'বৰ কাৰণে মই দিছোঁ। চ' তাৰপিছত আপোনালোকে 1 ঘণ্টামানৰ কাৰণে এইটো ফ্ৰিজত ছেট হ'বলৈ ভৰাই দিব। তাৰপিছত 1 ঘণ্টাৰ পিছত মই ইয়া উলিয়াই চাইছোঁ, মোৰ একদম ছেট হৈ গ'ল। দেখিছে নহয় ধুনীয়াকৈ ওলাই আহিলে মোৰ ফইল পেপাৰখনৰ পৰা। এতিয়া মই আপোনালোকক কাটি দেখুৱাম, এনেকৈ মই কাটি দেখুৱাইছোঁ, চব কি ধুনীয়াকৈ কাট খাই গৈছে ন।
এবাৰ ঘৰত ট্ৰাই কৰক এই চকলেট টাৱাৰ কেকটো, একেবাৰে ইজি প্ৰচেছ। মই দেখাই দিলোঁ আপোনালোকক, যোনে যোনে জানে, বেলেগ কথা যোনে নাজানে, একদম ইজিকে বনাওক, একো টান নহয়, কাৰণ মই প্ৰথমবাৰ বনাইছোঁ, মই শিকি বনাইছোঁ, গতিকে মই ক'ব পাৰিম যে একেবাৰে ইজি। আপোনালোকে ইমান ভাবিব যে কেক বনাবলৈ বহুত টান, যদি ভাবিব পাৰে কেক মই নোৱাৰোঁ, গতিকে এই ৰেচিপিটো ট্ৰাই কৰক। চ' শেষত জনাবলৈ নাপাহৰিব কেনে পালে ৰেচিপিটো, প্লিজ কমেণ্ট কৰিব কিন্তু দেই। আৰু যদি ভাল লাগিলে তেন্তে লাইক এটা, আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আপকামিং ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। থেংক ইউ।